মৰমৰ ছাত্ৰ ছাত্ৰীসকল সকলোকে স্বাগতম জনাইছোঁ মোৰ টফাৰ বি এ বি ইউটিউব চেনেললৈ মৰমৰ ছাত্ৰ ছাত্ৰীসকল আগবাঢ়িছোঁ নতুন এটা ভিডিঅ' লৈ মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি ভিডিঅ'টোৰ যোগেদি তোমালোকক জনাবলৈ ওলাইছোঁ পলিটিকেল ছাইন্সৰ প্ৰশ্নসমূহ কেনেকুৱা হয় আৰু কেনেকুৱা টাইপৰ প্ৰশ্ন এক্সামত আহে আজি ভিডিঅ'টোৰ যোগেদি এইবিলাক কথা আলোচনা কৰিম মৰমৰ ছাত্ৰ ছাত্ৰীসকল ভিডিঅ'টোৰ যোগেদি কেইটামান প্ৰশ্ন দাঙি ধৰিম যিকেইটা প্ৰশ্ন একজাম পইণ্টৰ পৰা খুবেই গুৰুত্বপূৰ্ণ আৰু খুবেই ইম্পৰ্টেণ্ট হয় মৰমৰ ছাত্ৰ ছাত্ৰীসকল ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাবা ইম্পৰ্টেণ্টসমূহ পাই যাবা মৰমৰ ছাত্ৰ ছাত্ৰীসকল উতনীয়া এটা ভিডিঅ' আপলোড কৰিছিলোঁ যিটো ভিডিঅ'ৰ মাজেৰে পোন্ধৰটামান কুৱেশ্যন দিছোঁ তাৰ পৰা বহু কুৱেশ্যন ইম্পৰটেণ্ট হ'ব মৰমৰ ছাত্ৰ ছাত্ৰীসকল আজি ভিডিঅ'টো এইটোত ছেকেণ্ড পাৰ্ট লৈ আনিছোঁ আৰু প্ৰথমটোৰ প্ৰশ্ন ইয়াত দেখুওৱা হৈছে ভাৰতীয় জনসংঘ কেতিয়া গঠন হৈছিল ভাৰতীয় জনসংঘৰ প্ৰতিষ্ঠাপক সদা সভাপতি কোন আছিল আৰু নেক্সট প্ৰশ্নটো হ'ল কোন তাৰিখে ভাৰতীয় সংবিধানৰ খচৰাত স্বাক্ষৰ কৰা হৈছিল আৰু ই কেতিয়া বলবৎ হৈছিল আন এটা প্ৰশ্ন লৈ আগবাঢ়িছোঁ ভাৰতীয় ৰাজনীতিত আঞ্চলিক ৰাজনৈতিক দলসমূহৰ গুৰুত্ব বৃদ্ধিৰ দুটা কাৰণ লিখা কে কোন দুখন কেন্দ্ৰীয় শাসিত অঞ্চলক ঊনৈছশ বাসত্তৰ চনত পূৰ্ণাংগ কৰা হৈছিল এই মুহূৰ্তত জনাবলৈ ওলাইছোঁ যে ইয়াত আন এটা প্ৰশ্নলৈ আগবাঢ়িছোঁ ভাৰত আৰু পাকিস্তানৰ মাজত সংঘাতৰ যিকোনো দুটা কাৰণ লিখা মৰমৰ ছাত্ৰ ছাত্ৰীসকল দুই মাৰ্কৰ প্ৰশ্ন এইবিলাক আন এটা প্ৰশ্নলৈ আগবাঢ়িছোঁ ভাৰতবৰ্ষত সাম্প্ৰতিকতাবাদ ৰোধৰ বাবে দুটা পৰামৰ্শ দিয়া মৰমৰ ছাত্ৰ ছাত্ৰীসকল আন এটা প্ৰশ্নলৈ আগবাঢ়িছোঁ চাৰি মাৰ্কৰ প্ৰশ্নটো হয় ভাৰতবৰ্ষৰ স্বাধীনতাৰ আৰম্ভণিতে সন্মুখীন হোৱা প্ৰত্যাহ্বানৰ বিষয়ে চমুকে আলোচনা কৰা ভাৰতীয় দলীয় ব্যৱস্থাত দল ত্যাগৰ বিষয়ে চমুকে আলোচনা কৰা ভাৰতে কিয় গোষ্ঠী নিৰপেক্ষ নীতি গ্ৰহণ কৰিছিল চমুকে আলোচনা কৰিব দিছে চাৰি মাৰ্কৰ প্ৰশ্ন হয় দুহেজাৰ একৰ একৰ মহিলা সবলীকৰণ ৰাষ্ট্ৰীয় নীতিৰ প্ৰধান উদ্দেশ্যসমূহ লিখা চাৰি মাৰ্কৰ প্ৰশ্ন হয় আৰু আন এটা প্ৰশ্ন লৈ আগবাঢ়িছোঁ জনতা চৰকাৰে গ্ৰহণ কৰা উদ্যোগসমূহৰ বিষয়ে চমুকৈ আলোচনা কৰা ভাৰতত পৰিকল্পনা আয়োগৰ ভূমিকা আলোচনা কৰা পৰিকল্পনা আয়োগৰ স্থানত নতুনকৈ গঠিত সংগঠনৰ নাম লিখা ভাৰতীয় স্বাধীনতা আৰম্ভণিত পৰিকল্পনা বিষয়ক লৈ উদ্বত হোৱা মূল বিতৰ্কৰসমূহ আলোচনা কৰা আন এটা প্ৰশ্নলৈ আগবাঢ়িছোঁ ইয়াৰ অন্তিম প্ৰশ্নটো হ'ল আঠাইছ নম্বৰ প্ৰশ্ন ইয়াত দেখুওৱা হৈছে ঊনৈছশ পঁয়সত্তৰ চনৰ পঁচিছ জুনত ঘোষণা কৰা জাতীয় জৰুৰী ব্যৱস্থাৰ অৱস্থাৰ পৰিণতসমূহ আলোচনা কৰা ছয় মাৰ্কৰ প্ৰশ্ন ইয়াৰ অৰ্পশ্ন দিছে ইয়াত অথবা দুটা প্ৰশ্নৰ পৰা এটা লিখিলেই হ'ব ছয় মাৰ্ক নম্বৰ ইয়াত দেখুওৱা হৈ আছে উত্তৰ পূব ভাৰতৰ বিচ্ছিন্নতাবাদী আন্দোলনসমূহৰ বিষয়ে বিশদভাৱে আলোচনা কৰা মৰম্বৰ ছাত্ৰ ছাত্ৰীসকল এনেকুৱা ইম্পৰ্টেণ্ট প্ৰশ্ন পাই থাকিবলৈ চেনেলটোৰ সৈতে লাগি থাকিবা আৰু ভিডিঅ'টো যদি এটা ভাল লাগে তেনেহ'লে চেনেলটোতে এটা ছাবস্ক্ৰাইব কৰি দিবা